মানে আজি যেটো খুলিছে ন গুড মৰ্ণিং ফ্ৰেণ্ডছ, মানে বহুত খৰখ থকা জেগা এটালৈ গৈ আছোঁ। কোনটো জেগা কি হ'ব তাত ব'লক আপোনালোকক, মই ৰাস্তাত গৈ গৈ কৈ আছোঁ। মানে টমটম ৰৈ আছে, স্কুটি লৈ নাযাওঁ, টমটমত গৈ গৈ আপোনালোক কৈ আছোঁ। ব'লক দেৰি হৈছে, মানে ব'লক। আজি জলভাৰীলৈ আহিলোঁ, কি কাৰণে আহিছোঁ মই দেখাই দিছোঁ। ক'ত আছে মই কৈ দিছোঁ, এফালে এফালেতো ঢকুৱাখানা ৰোড হয়, ঢকুৱাখানা এইডোখৰ এই ঠাইডোখৰ নাম জালভাৰী বুলি কয়। তো এই তেল ডিপুটোৰ কাষতে আছে নতুনকৈ আজি অপেনিং কৰাৰ ফাৰ্নিচাৰ দোকানখন, যিখনৰ নাম হৈছে ভাৰতী ফাৰ্নিচাৰবিলাক। অহালৈকে ৰৈ আছিলোঁ আমি, এতিয়া মানুহবোৰ আহি প্ৰায়খিনি পাই গ'লহি, জাক জাক মতা গৈছিলে, ডাঙৰ ডাঙৰ বৰখাস্তা মানুহকেইজন। তো এতিয়া আহি পাই গ'লহি, এতিয়া আমি সকলোৱে ফিটা কাটিম আৰু আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকিব মোৰ বৰ্তমান। এই ফিটা কাটিবৰ কাৰণে সজাই থৈছে থালিখন। আপুনি জুম কৰি দিব পাৰিব, আমি আবা বনাবা একলো এখন খোলা গাম যা হবলি। আৰে আমাৰ টিমটি এই চেনেলটো সবে সাবস্ক্রাইব কৰি দিব। আপুনি কেমেৰা নলৈ ফেলো, মই ফেচিছ দে মাতিলে আৰু কোনকে বহুত সময় ফোন কৰি আছিলে আজাইটো আহিবা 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 বুলি। চ' ফাইনেলি আহিলো আৰু ফাৰ্ষ্ট টাইম মই গামোচা পাইছো বিক্ৰী হিচাপে, মই কল্পনাও কৰা নাই কেতিয়াবা পাম বুলি। চ' ভাল লাগিছে পাই মেলি, ভাল লাগিছে মানে কি কওঁ কি কৰিম, মই ভাবিম মানে ভালকৈ এখন খুলিম মানে একদম ধুনীয়াকৈ কটেজে থাকিব। এনেকৈ সম্পৰ্ণা যে জনাব, মোৰ ভবা নাছিল, ভাল লাগিছে জনাইছে। আৰু দাদাৰ এখন দোকান আছে ঢকুৱাখানাটো ঘিলামৰা ৰোডত আছে, ঘিলামৰা হাই ছেকেণ্ডেৰী ঢকুৱাখানাৰ পৰা যদি আহে ঘিলামৰা হাই ছেকেণ্ডেৰীখন নৌ পাওঁতে মানে ৰাইট ছাইডে পাব, এই নমকে যিটো তেলৰ ডিপু খুলিছে তাৰ কাষতে আছে। চ' আপোনালোক আহিব নিশ্চয় চাগে, মানে কি ডিছকাউণ্টত দিব চাগে বঢ়িয়াকৈ, জনাই দিম আৰু। আৰু কিবা যিখিনি কষ্টলি আছে মাল, মানে যিখিনি কষ্টলিখিনি ফাৰ্নিচাৰ হ'ব তেখেতখিনি মানে 30 বছৰলৈকে ৱাৰেণ্টি আছিল দাদাই কৈছিলে, আৰু এতিয়া আমি ভিডিঅ'টো বনাই থাকিম, চাই দিব সেইখনলৈকে। এতিয়া আমাক খাবলৈ দিছে চাহ, আমি খাই লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ মালিকৰ সৈতে। এনেকৈ দোকান আছে মানে আজি যিহেতু খুলিছে ন, এয়া আমাৰ মালিকৰ শাহুৱে, আমাৰ ফ্ৰেণ্ড হয় নেকি, হয়। তাৰপৰা মহাই অনা বস্তুবিলাক আপোনাৰ কেনেকুৱা লাগিছে? আপুনি কিবা কিনিলা নাই? ল'ব আৰু ন, ভাল আৰু ল'লে বন্ধ কৰি লৈছো, কাৰণ ৰোডটো এফালে পৰিছে ন, ভালকে কেমেৰাটোত মানে স্পষ্টকে অহা নাই, সেইকাৰণে চাতাখন বন্ধ কৰি পিনি ব্লগটো ষ্টাৰ্ট কৰিছো। মোৰ মহা, এতিয়া কোৱা তোমাৰ বিজনেছৰ কথা, ফাৰ্ষ্টতে তিনিচুকীয়াত আছিলা ন তুমি? মই তিনিচুকীয়াত আছো, এতিয়া আছো বৰ্তমান তাতে, মোৰ বস্তু বনে চব আৰু তাৰ পৰা আনি মই ইয়াত বিক্ৰী কৰি আছো। এয়া আজি অপেনিং কৰিছো দোকানটো, মাল ইমান বেছি নাই কিন্তু গুদামত আছে মালবিলাক, মহাৰ নিজৰ মিস্ত্ৰী ন, তেওঁৰ কোম্পানী আছে আৰু। তো এইখনৰ দাম কেনে?38,000 আমি এইটো দিওঁ। বাকী আৰু এটা আছে, এইটো
ত্রিশ বছৰ গ্যারেন্টি আছে, বহুত বেছি বছৰ বুলি কব পাৰি। এনে নর্মেলি তো ইমান ত্রিশ বছৰ লৈকে গ্যারেন্টি নিদিয়ে সাধাৰণতে। তো যদি বিয়াৰ চিয়াৰ মানে যদি অৰ্ডাৰ দিওঁ বুলি ভাবে তো কণ্টেক্ট কৰিলে পাব ন, যেনেকুৱা মডেল লাগে বুলি কয়। যেনেকুৱা লাগে আপোনালোকে মহাক দেখালে, কণ্টেক্ট নাপাওঁ আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে মহাক কণ্টেক্ট কৰিলে যেনেকুৱা লাগে তেনেকুৱা বনাই দিব খুব কম সময়তে। তো আজি অৰ্ডাৰ দিলে কাইলৈ পাই যাবলৈ আছে ন? আজি অপেনিং কৰা হৈছে। ইয়াত ইমান বস্তু নাই, আৰু এটা এক্সট্ৰা গুদাম আছে তাতে ৰখা হৈছে। অ, এইটো ঢকুৱাখানা আগতীয়াকৈ অৰ্ডাৰ এইটো পায়ে থৈছে মানে? ঢকুৱাখানা নিব আজি, আজিয়ে নিব হয়নে? তো সেয়াই আৰু, অলপ বস্তু ইয়াত ৰখা হৈছে যিহেতু ৰুমটো সৰু হয়। মই কৈ দিছো কেনেকে কেনেকে আপোনালোকে ফাৰ্ষ্টৰ ভিডিঅ' ক্লিপটোত গম পালে নহয় কোনফালেদি আহিলে কেনেকে দোকানখন পাব। দোকানখন খোলাৰ লগে লগে ব্লগিং কৰিব আহিবা বুলি, সেয়ে আজি আহিলো ব্লগিং কৰিবলৈ। ৰাতিপুৱা 8টা বজাতে আহিলো, খালি আপোনালোকক দেখাওঁতে অলপ টাইম লাগিলে কাৰণ মানুহ অহা যোৱা কৰি আছিলে, আপোনালোকক ভালকৈ দেখাব নোৱাৰিলোঁ হয়। সেয়ে মানুহ চানুহ যোৱাৰ পিছত এতিয়া মই ব্লগটো ষ্টাৰ্ট কৰি মহাক ভালকৈ লগ কৰাই দিলোঁ আপোনালোকক, আৰু দাম দৰ এইবোৰ কেনেকৈ কি চব সকলো জনাই দিলোঁ নহয়। আপোনালোকে যদি কিনিব বুলি ভাবে তেন্তে ডেছক্ৰিপশ্যনত নম্বৰটো দি থ'ম, আপোনালোকে কণ্টেক্ট কৰি ল'ব। আৰু ব্লগটো বেছি দীঘলীয়া নকৰোঁ, ইমানতে সমাপ্ত কৰিছোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব সকলোৱে। বাই বাই, ঘৰত গৈ সমাপ্ত নকৰোঁ আৰু।